নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা ধিহালৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত পাঁচ জুনত হ'ব লগা চন্দ্ৰগ্ৰহণৰ সঠিক সময় আৰু এই সময়ত ৰাখিবলগীয়া সাৱধানতাৰ বিষয়ে ক'ম বন্ধু বান্ধৱীসকল দুহেজাৰ বিছ চনৰ দ্বিতীয়টো চন্দ্ৰগ্ৰহণ পাঁচ জুনৰ দিনা হ'ব এই গ্ৰহণ ভাৰতৰ লগতে এছিয়া ইউৰোপ অষ্ট্ৰেলিয়া আৰু আফ্ৰিকাটো দেখা পোৱা যাব পাঁচ জুনৰ ৰাতি এঘাৰ বাজি ষোল্ল মিনিটত এই গ্ৰহণ আৰম্ভ হ'ব আৰু ছয় জুনৰ ৰাতিপুৱা দুই বাজি বত্ৰিছ মিনিটত সমাপ্ত হ'ব জ্যোতিষাস্ত্ৰ অনুসৰি ৰাতি বাৰ বাজি চৌৱন মিনিটৰ পৰা এই গ্ৰহণৰ পূৰ্ণ প্ৰভাৱ দেখা যাব এই গ্ৰহণৰ মুঠ সময় তিনি ঘণ্টা পোন্ধৰ মিনিট জ্যোতিষ শাস্ত্ৰ অনুসৰি এই গ্ৰহণ যথেষ্ট সংবেদনশীল হ'ব চন্দ্ৰগ্ৰহণৰ ন ঘণ্টাৰ আগতে চুতকাল আৰম্ভ হয় কিন্তু এয়া উপচায়া চন্দ্ৰগ্ৰহণ হ'ব আৰু যাৰ কাৰণে চুতকাল মান্য নহয় বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ঘূৰাই দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেল একনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানোৱা হওক চন্দ্ৰগ্ৰহণৰ সময়ত ল'ব লগা সাৱধানতাৰ বিষয়ে সূৰ্য বা চন্দ্ৰগ্ৰহণ যিয়েই নহওক সেই পৃথিৱীৰ প্ৰত্যেক জীৱৰ ওপৰতে ইয়াৰ প্ৰভাৱ পৰে অতীজৰে পৰা গ্ৰহণৰ সময়ত কিছুমান নিয়ম আমি মানি আহিছোঁ এই নিয়মসমূহৰ বৈজ্ঞানিক যুক্তিও আছে চন্দ্ৰগ্ৰহণৰ সময়ত মানিব লগা প্ৰথমটো নিয়ম হৈছে গ্ৰহণৰ সময়ত কেতিয়াও খালী চকুৰে চাব নালাগে কিয়নো গ্ৰহণৰ সময়ত এনে কিছুমান দূষিত ৰশ্মি ওলায় যাৰ বেয়া প্ৰভাৱ তৎক্ষণাত নহ'লেও পাছলৈ হোৱাৰ সম্ভাৱনা থাকে দুই নম্বৰতে গ্ৰহণৰ সময়ত কেতিয়াও ঘৰৰ বাহিৰত খাব নালাগে ঘৰত ৰন্ধা তথা খোৱা সামগ্ৰীৰ ওপৰত তুলসীৰ পাত দি থ'ব লাগে কিয়নো তুলসী পাতে গ্ৰহণৰ সময়ত ওলোৱা বেয়া ৰশ্মিসমূহক বাধা প্ৰদান কৰে তিনি নম্বৰতে গ্ৰহণৰ সময়ত কেতিয়াও সম্ভোগ কৰিব নালাগে ইয়াৰ ফলত শৰীৰত বেয়া প্ৰভাৱ পৰে চন্দ্ৰগ্ৰহণৰ দিনা যদি গৰ্ভ ধাৰণ কৰে তেন্তে শিশু শাৰীৰিক তথা মানসিকভাৱে বিকাৰগ্ৰস্ত হ'ব পাৰে চাৰি নম্বৰতে শাস্তমতে একাদশী পূৰ্ণিমা তথা গ্ৰহণৰ সময়ত কেতিয়াও মাছ মাংস খাব নালাগে ইয়াৰ উপৰিও গ্ৰহণৰ সময়ত মদ্যপান কৰিব নালাগে চন্দ্ৰগ্ৰহণ বুলিয়েই নহয় মদ্যপান কৰাটো শৰীৰৰ কাৰণে যথেষ্ট অপকাৰী গ্ৰহণৰ সময়ত মদ্যপান কৰিলে মগজুৰ শুদ্ধতা কমি যায় আৰু ক্ৰমান্বয়ে আষ্টিকৰ পৰা নাস্তিকলৈ গতি কৰে পাঁচ নম্বৰতে গ্ৰহণৰ সময়ত মন শান্ত ৰাখি কেৱল ভগৱানৰ নাম স্মৰণ কৰিব লাগে ছয় নম্বৰতে গ্ৰহণৰ সময়ত গৰ্ভৱতী মহিলাই কেতিয়াও বাহিৰলৈ ওলাব নালাগে ঘৰৰ ভিতৰতে থাকি কেৱল ভগৱানৰ নাম ল'ব লাগে আৰু এই গ্ৰহণৰ সময়ছোৱাত গৰ্ভৱতী মহিলাই শুব নালাগে গ্ৰহণৰ শেষত গৰ্ভৱতী মহিলাই গা ধোৱাটো ভাল বুলি কোৱা হয় গা ধোৱা পানীত কেইখিলামান তুলসীৰ পাত দি সেই পানীৰে গা ধুলে গ্ৰহণৰ অশুভ প্ৰভাৱৰ পৰা মুক্ত হয় বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন তেনেহ'লে আজিলৈ আহোঁ